करोना भीतिरे घरते आबद्ध हो थाकिब बिचरा नाय अधिकांश यूरोपीय देशर जनताय तापमात्रा बाढ़ी अहार लगे लगे स्पेनर पर्यटन स्थलित एतिया भीड़ करिसे पर्यटक सकले जेन कमी गैछे करोनार संक्रमणर आशंका किन्तु तार विपरीते दक्षिण आमेरिकार देशसमूहत एतियाओ राजहुवा स्थानत नाय जनसमागम। करोनार संशय आरु नाय करोना भीतिरे घरते आबद्ध हो थाकिब बिचरा नाय अधिकांश यूरोपीय देशर लोके तापमात्रा बृद्धिर लगे लगे स्पेनर पर्यटन स्थलीसमूहत भीड़ करिसे पर्यटके आंतरराष्ट्रीय भ्रमणत बाधा हे देशर भिन्न प्रान्तर पर्यटन स्थलीसमूहते स्पेनिश लोकर भीड़ करोना आक्रांत हुई 5000 लोकर मृत्यु हुआ स्पेनत लकडाउन तो बादे फेस मास्को बाध्यतामूलक करा हुआ नाय किन्तु शेहतियाकै द्रुतगतित बृद्धि पाइछे करोनार संक्रमण। স্পেনে দাবি কৰিছিল করোনা সংক্রমণ রোধৰ একমাত্র উপায় লকডাউন নহয়। দেশখনত লকডাউন ঘোষণা কৰা হোৱা নাছিল যদিও সেই হিচাপত করোনা কালত সুৰক্ষিত নহল দেশৰ অর্থনীতি। আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণ বাধাৰ অছিলাতে যেন দেশখনে অধিক গুৰুত্ব দিছে দেশৰ পৰ্যটন উদ্যোগটো, যাৰ বাবে দেশৰ পৰ্যটন স্থলীসমূহতে অবসৰ বিনোদনৰ বাবে ওলাই আহিছে বহু স্পেনিছ লোক। এইবাৰ চাওক ফ্ৰান্সৰ দৃশ্য। করোনা সংক্রমণের মাজতে ফ্রান্সর সমুদ্র তটত বার সমূহত ভিড় করেছে শ লোকে, নাই কোনো সামাজিক ব্যবধান। দেশখনত শেহতীয়াকৈ বৃদ্ধি পাইছে কোভিড সংক্রমণ। 24 ঘণ্টাত নতুনকৈ কোভিড সংক্রমিত হৈছে প্রায় 4000 লোকলৈ। এনে পরিস্থিতিত ফেস মাস্ক বাধ্যতামূলক করেছে প্রশাসনে। কোভিড আক্রান্ত হৈ 30000ৰো অধিক লোক মৃত্যু হওয়া ফ্রান্সর জনসাধারণ পিছে গৃহবন্দী হৈ থাকিব বিচৰা নাই, ওলাই আহিছে অবসৰ বিনোদনৰ স্থানসমূহলৈ। ইউৰোপীয় দেশৰ পৰিৱেশৰে পৃথক দক্ষিণ আমেৰিকাৰ দেশসমূহৰ পৰিস্থিতি। এ আৰ্জেণ্টিনাৰ বিখ্যাত পৰ্টো পাইৰামাইট উপকূল। এই উপকূলত তিমিমাছ চাবৰ বাবে প্ৰতি বছৰে ভিৰ কৰে হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটকে। উপভোগ কৰে তিমিমাছৰ জলক্ৰিয়া। এইবাৰ পিছে পৰ্টো পাইৰামাইট উপকূল প্ৰায় জনশূন্য। পর্যটন উদ্যোগটকে সারথি করে জীবিকা নির্বাহ করা অঞ্চলটোর বহু লোকের জীবন এটা বিপন্ন। মার্চরে পড়া আর্জেন্টিনা সরকারে বন্ধ রাখিছে পর্যটন স্থলীসমূহ। এফালে করোনার সংক্রমণ, আগফালে আগবাড়ি যাওয়ার সংকল্প। মেক্সিকোর স্টেডিয়ামতে অনুষ্ঠিত হল প্রতিযোগিতামূলক পরীক্ষা। প্রায় 6000 পদর বাছনির বাবে বাছনি পরীক্ষাত অবতীর্ণ হল প্রায় 84000 লোক। করোনা সংক্রমণের মাজতে এনেদরে যেন মেক্সিকো সিটির স্টেডিয়ামত চলিছে জীবন গতিশীল করার প্রচেষ্টা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, নর্থ ইস্ট।